আৰক্ষীয়ে পলাতক অভিযুক্তজনক করিমগঞ্জ জিলা আদালতত 64 পৰা গ্ৰেপ্তাৰ কৰিছে। আৰক্ষীয়ে পলাতক অভিযুক্তজনক করিমগঞ্জ জিলা আদালতত 64 পৰা পুনৰ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আৰক্ষীয়ে বহুতো প্ৰশ্ন উত্থাপন কৰিবলৈ আৰম্ভ কৰিছে। একেদৰে আদালতত 64কে ধৰি কাৰাগাৰত কেইবাটাও ঘটনা সংঘটিত হৈছে। জানিব পৰা গৈছে যে করিমগঞ্জৰ কা নিচাইল অঞ্চলৰ আব্দুল মজিদ নামৰ এজন অপৰাধী ড্ৰাগছৰ গোচৰত কাৰাগাৰত আছিল। মঙলবাৰে যেতিয়া তেওঁক জিলাখনৰ দণ্ডাধীশৰ কাৰ্যালয়ত এটা গোচৰৰ বাবে উঠোৱা হৈছিল, তেওঁ মালথ্য গেৰ বাহানৰ বাথৰুমলৈ গৈছিল। তেওঁ বক্ৰমেৰৰ ভেণ্টিলেটৰ ভাঙি পেলাই যাবলৈ সক্ষম হৈছিল। এনে পৰিস্থিতিত জিলা আৰক্ষীৰ খং উঠিল। পিছত সদৰ আৰক্ষীয়ে একেদিনাই তেওঁক পুনৰ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল। করিমগঞ্জৰ পৰা এছএম জাহির আব্বাসৰ প্ৰতিবেদন, অল আছাম নিউজ 30। নাম কি জানো, নামটা কি জানো বললো।